everyone, মই ভাইলিনা মোৰ ইউটিউব চেনেল ডে উইথ ভাইলিনালৈ সকলোকে স্বাগতম জনাইছো। আজি মই আপোনালোকলৈ লৈ আহিছো এটা মেকআপৰ ভিডিও যেটো মই মোৰ ভন্টিক কৰিছো। লগতে মেকআপটো একেবাৰে প্ৰফেশনাল মেকআপ আৰ্টিষ্টে কৰা মেকআপ হোৱা নাই, তাত বহুত কিছু ভুল হ'ব পাৰে। মই জাস্ট ট্ৰাই কৰিছো এটা ধুনীয়া লুক দিবৰ কাৰণে। আই হোপ আপোনালোকে ভাল পাব আৰু মোৰ ভিডিওটো লাইক কৰিবলৈ নাপাহৰিব, চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে সাবস্ক্ৰাইব বাটনৰ কিনাৰত থকা বেল আইকনটো হিট কৰিবলৈ নাপাহৰিব যাতে মই দিয়া সকলো ধৰণৰ ভিডিও নোটিফিকেশন আপোনালোকে অতি সোনকালে পায়। তো দেৰি নকৰি আজি মেইন ভিডিওটো ষ্টাৰ্ট।
চেনেলটোৰ ফাৰ্ষ্ট ভিডিঅ'টো আই হোপ আপোনালোকে ভাল পালে এনজয় কৰিলে যদি ভাল পালে তেতিয়ালে ভিডিঅ'টো লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বেল বাটনটো হিট কৰিবলৈ নাপাহৰিব যাতে মই দিয়া সকলো ধৰণৰ ভিডিঅ' নটিফিকেশন আপোনালোকে অতি সোনকালে পায় আকৌ লগ পোৱাৰ আশাৰে টিল দেন